নমস্কাৰ সকলোকে পুংখানুপুংখ জ্ঞান চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আসাম হিষ্ট্ৰী, তাৰপিছত আৰ্ট এণ্ড কালচাৰ অফ আসামৰ পিছত আসামিজ লিটাৰেচাৰ পাৰ্টটো কভাৰ কৰিব লৈছোঁ। এতিয়া আসামিজ লিটাৰেচাৰৰ ওপৰত আমি এটা পাৰ্ট অলৰেডি কভাৰ কৰিছোঁ। আমি যিহেতুকে সকলোৱে জানো যে আসামিজ লিটাৰেচাৰকো তিনিটা ভাগত ভগাব পাৰি, প্ৰাচীন অসমীয়া সাহিত্য, মধ্যযুগীয়া অসমীয়া সাহিত্য আৰু আধুনিক সাহিত্য। ইয়াৰে ফাৰ্ষ্ট পাৰ্টটোত আমি প্ৰাচীন অসমীয়া সাহিত্যৰ গোটেইখিনি পৰ্চন কভাৰ কৰিছোঁ, সেইখিনি সময়ৰ কণ্ট্ৰিবিউশ্যনখিনি। তাৰপিছত মধ্যযুগীয়া অসমীয়া সাহিত্যৰ আমি যিখিনি প্ৰাক শংকৰী যুগৰ সাহিত্য, সেই পৰ্চনটো আমি পাৰ্ট ওৱানত কভাৰ কৰিছোঁ। এতিয়া আমি আজি এইটো ভিডিঅ'টোৰ যোগেদি মধ্যযুগীয়া অসমীয়া সাহিত্যৰ যি শংকৰী যুগ বা বৈষ্ণৱ যুগৰ যিখিনি কণ্ট্ৰিবিউশ্যন আছিলে, সেইখিনিৰ বিষয়ে আমি থূলমূলকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰম্ভ কৰাৰ আগতে কেইটামান পইণ্ট ক'ব বিচাৰিছোঁ। আমাৰ পুংখানুপুংখ জ্ঞান চেনেলটোৰ যোগেদি আমি আসাম হিষ্ট্ৰী এ টু জেড কভাৰ কৰা হৈছে, আৰ্ট এণ্ড কালচাৰ অফ আসাম এ টু জেড কভাৰ কৰা হৈছে, নেক্সট আসামিজ লিটাৰেচাৰ এতিয়া আমি কভাৰ কৰি আছোঁ, নেক্সট কণ্ট্ৰিবিউশ্যন অফ আসাম ইন ইণ্ডিয়াজ ফ্ৰীডম মুভমেণ্ট, টাইগাৰ ৰিজাৰ্ভ, নেশ্যনেল পাৰ্কছ, এলিফেণ্ট ৰিজাৰ্ভ, বায়'স্ফিয়াৰ ৰিজাৰ্ভ অফ আসাম কভাৰ কৰা হৈছে, আহোম কিং নেমছ উইথ ট্ৰিক্স এণ্ড দেয়াৰ কণ্ট্ৰিবিউশ্যন কভাৰ কৰা হৈছে, ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম, ব্ৰিজেছ বা ব্ৰহ্মপুত্ৰ ৰিভাৰ কভাৰ কৰা হৈছে, বায়'গ্ৰাফিজ অফ ফেমাছ আসামিজ পাৰ্চনেলিটিজ, সেইটোৰ এটা ভিডিঅ' আমি কভাৰ কৰিছোঁ। এনেকৈ অসমৰ ওপৰত ভিডিঅ' চাই থাকিবৰ কাৰণে আৰু এটা ফুল ফ্লেজেড আসাম বেছ চেনেল হোৱাৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ইতিমধ্যে আমি লাষ্ট ভিডিঅ'ত চিফ মিনিষ্টাৰ, অল দ্য চিফ মিনিষ্টাৰ্ছ অফ আসাম এণ্ড দেয়াৰ কণ্ট্ৰিবিউশ্যন কভাৰ কৰিছোঁ, যিটো পৰীক্ষাৰ কাৰণে অতিকৈ ইম্পৰ্টেণ্ট। আৰু এইটো সুযোগতে ক'ব বিচাৰিছোঁ যে পুংখানুপুংখ জ্ঞান চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰি পিনে যিটো বেল আইকন থাকে, বেল আইকনটো ক্লিক কৰিব যাতে আমি যিকোনো নতুন ভিডিঅ' বনাওঁতে যাতে ফাৰ্ষ্ট ন'টিফিকেশ্যনটো আপোনালৈ যাব পাৰে। ঠিক আছে, এতিয়া আমি মেইনলি কণ্ট্ৰিবিউশ্যনখিনি, যিখিনি শংকৰী যুগৰ কণ্ট্ৰিবিউশ্যনখিনি আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম। শংকৰী যুগত বিশেষকৈ আমি লেখত ল'বলগীয়া কণ্ট্ৰিবিউশ্যন পাওঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, শ্ৰী শ্ৰী মাধৱদেৱ, ৰাম সৰস্বতী, অনন্ত কুণ্ডলী, শ্ৰীধৰ কুণ্ডলী, ভট্টদেৱ, হৰিদেৱ, গোপালদেৱ, দামোদৰ দেৱ, ৰত্নাকৰ কুণ্ডলী, ৰামচৰণ ঠাকুৰ, পুৰুষোত্তম ভট্টাচাৰ্য। এতিয়া এইখিনিতে এটা পইণ্ট ক'ব বিচাৰিছোঁ, যিটো ফাৰ্ষ্ট ক্লাছিফিকেশ্যন ধুনীয়াকৈ বনোৱা হৈছিলে তাত চাৰ্টত, তাতে মই ভট্টদেৱ, হৰিদেৱ আৰু হয়তো চাগে গোপালদেৱক মই বা দামোদৰদেৱক চাগে পষ্ট শংকৰী বা শংকৰ উত্তৰ যুগত ইনক্লুড কৰিছিলোঁ, কিন্তু সেইখিনি কিন্তু নহ'ব। শংকৰী যুগৰ যিখিনি সাহিত্যিক আছিলে বা কণ্ট্ৰিবিউটৰ আছিলে তেওঁলোকৰ ভিতৰতেই ভট্টদেৱ, হৰিদেৱ, গোপালদেৱ, দামোদৰদেৱো পৰিব। ঠিক আছে, সেইখিনি মই লাষ্ট পৰ্চনত গোটেইখিনি কাৰেকশ্যন কৰি পেলাই দিম বাৰু। এতিয়া এইকেইজনমানৰ ভিতৰত আমি প্ৰায় গোটেইখিনি নহ'লেও অলপমান আমি আজি কভাৰ কৰিবলৈ চেষ্টা কৰোঁ। প্ৰথমতে আৰম্ভ কৰিছোঁ শংকৰদেৱৰ ৰচনাৰাজিৰ পৰা। এতিয়া শংকৰদেৱৰ যি অতুলনীয় ৰচনাৰাজি আমি কাগজৰ দুটা পিঠিত লিখি পেলাই আমি শেষ কৰিব নোৱাৰোঁ, তথাপিও আমি সম্যক জ্ঞানৰ যোগেদি আমি অলপমান ষ্টুডেণ্টৰ সহায় হোৱাকৈ অকণমান থূলমূলকৈ বনাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে প্ৰথমতে আহে বিশেষকৈ তেখেতৰ যিখিনি ৰচনাৰাজি অনুবাদমূলক সাহিত্য। অনুবাদমূলক সাহিত্যত পৰে ভাগৱতৰ প্ৰথম স্কন্ধ, দ্বিতীয় স্কন্ধ, দশম স্কন্ধ, একাদশ স্কন্ধ, দ্বাদশ স্কন্ধ, ফাৰ্ষ্ট, ছেকেণ্ড, টেন্থ, ইলেভেন্থ, টুৱেলভথ স্কন্ধ। ঠিক আছে, ভাগৱতৰ, ভাগৱত পুৰাণৰ মানে এনেকুৱা স্কন্ধ থাকে, এইখিনি অনুবাদ কৰিছিলে তেখেতে। আৰু এটা ইম্পৰ্টেণ্ট অনুবাদ, সেইটো হ'ল উত্তৰকাণ্ড ৰামায়ণ। আদিকাণ্ড ৰামায়ণ কৰিছিলে মাধৱদেৱে, উত্তৰকাণ্ড ৰামায়ণ কৰিছিলে কিন্তু শংকৰদেৱে। ঠিক আছে, তো এইটো এনেকৈ মিলাব পাৰি, যদিও শংকৰদেৱৰ শিষ্য আছিলে মাধৱদেৱ, কিন্তু ৰামায়ণৰ কিন্তু শেষৰখিনিহে শংকৰদেৱে কৰিছে, কিন্তু আৰম্ভণিখিনি, আদিখিনি কিন্তু মাধৱদেৱে কৰিছে। ঠিক আছে, সেইখিনি হ'ল অনুবাদমূলক সাহিত্য শংকৰদেৱৰ। তাৰপিছত শংকৰদেৱৰ যিখিনি কাব্য,
কাব্যখিনিৰ ভিতৰত ইম্পৰ্টেণ্ট হ'ল হৰিচন্দ্ৰ উপাখ্যান, ৰুক্মিণী হৰণ, বলি চলন, অমিত মথন, অজামিল উপাখ্যান, কুৰুক্ষেত্ৰ। এইখিনি হ'ল শংকৰদেৱৰ কাব্য, ৰচিত কাব্য। তাৰপিছত অংকীয়া নাটখিনি বহুত ইম্পৰ্টেণ্ট পৰীক্ষাৰ কাৰণে, অংকীয়া নাটখিনি প্ৰায়ে সোধে। পত্নীপ্ৰসাদ, কালীয় দমন, কেলি গোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ, ৰাম বিজয়, এইখিনি হ'ল অংকীয়া নাট। তাৰপিছত আৰু এটা বস্তু ইম্পৰ্টেণ্ট সোধে, এইটো কনফিউজিঙৰ কাৰণে বেছিকৈ ইম্পৰ্টেণ্ট হয় আমাৰ, যিহেতু আমি নেক্সট চাম এতিয়া। ভক্তি প্ৰদীপ আৰু ভক্তি ৰত্নাকৰ, ভক্তি প্ৰদীপ ভক্তি ৰত্নাকৰ হ'ল শ্ৰীমন্ত শংকৰদেৱৰ ভক্তিতত্ত্ব প্ৰকাশক গ্ৰন্থ। নিমি নৱসিন্ধ সংবাদ আৰু অনাদিপতন, এই চাৰিখন ৰচনা হ'ল শ্ৰীমন্ত শংকৰদেৱৰ ভক্তি প্ৰদীপ ভক্তি ৰত্নাকৰ। ঠিক আছে, এই ভক্তি ভক্তিকেইখন বিশেষকৈ কনফিউজিং হ'ব পাৰে, নেক্সট সেইকেইখন বেছি ইম্পৰ্টেণ্ট, বেছি ভালকৈ মন দি। প্ৰদীপ আৰু ৰত্নাকৰ, প্ৰদীপ আৰু ৰত্নাকৰ, এয়া হ'ল শ্ৰীমন্ত শংকৰদেৱৰ নিমি নৱ সিদ্ধ সংবাদ অনাদিপতন। তাৰপিছত নাম প্ৰসংগৰ গ্ৰন্থ হ'ল কীৰ্তন আৰু গুণমালা, যি আমি আজিও ব্যৱহাৰ কৰোঁ সকলোৱে নিজৰ নামঘৰত বা নিজৰ গোসাঁই ঘৰত কীৰ্তন ঘোষা। এই কীৰ্তন ঘোষা হ'ল শংকৰদেৱৰ এটা অতুলনীয় অৱদান, উল্লেখযোগ্য অৱদান। তাৰপিছত গুণমালা, গুণমালাখনো শংকৰদেৱৰ এটা উল্লেখযোগ্য অৱদান। তাৰপিছত গীতসমূহৰ ভিতৰত বিশেষকৈ বৰগীত শংকৰদেৱৰ এক অনন্য সৃষ্টি, ভটিমা আৰু তুতয়, বৰগীত ভটিমা আৰু তুতয় শ্ৰীমন্ত শংকৰদেৱৰ অৱদান। ঠিক আছে, এইখিনি হ'ল এনেকৈ মানে এটা পেজত থাকিলে, এনেকৈ গোটেই বস্তুখিনি এটা পেজত থাকিলে আমাৰ এটা ব্ৰেইন ৰুল থাকে, কিছুমান ব্ৰেইনে কেনেকৈ বস্তুবিলাক লয়, কিছুমান নিউৰেল ৱায়াৰিংছ হ'লে ৱায়াৰিং হয় মানে বস্তুবিলাক আমি যেতিয়া পঢ়োঁ, কিন্তু যেতিয়া আমি টুকুৰা টুকুৰিকৈ পঢ়োঁ তো সেই ৱায়াৰিংটো হওঁতে আমাৰ প্ৰব্লেম হয়। চ' আমি এনেকৈ বস্তুবিলাক একেলগে দেখাকৈ হ'ব লাগে, যে এইখিনি অনুবাদমূলক সাহিত্য, এইখিনি কাব্য, এইখিনি অংকীয়া নাট, এইখিনি ভক্তিতত্ত্ব প্ৰকাশক, এইখিনি নাম প্ৰসংগ, এইখিনি গীত, কমপ্লিট কণ্ট্ৰিবিউশ্যনখিনি এটা পেজত। ঠিক আছে, তেনেকৈ আৰু অলপ কণ্ট্ৰিবিউশ্যন আছে, সেইখিনি ইম্পৰ্টেণ্ট পইণ্ট হিচাপে দিছোঁ। এনেকৈ তেওঁৰ মহৎ অৱদান কীৰ্তন, দশম আৰু গুণমালা। কীৰ্তন, কীৰ্তন ঘোষা, দশম, দশম হৈছে মানে ভাগৱতৰ দশম স্কন্ধৰ যিখিনি পৰ্চন তেওঁ অনুবাদ কৰিছিল সেইখিনি দশম বুলি কয়। আৰু গুণমালা, এয়া হ'ল শ্ৰীমন্ত শংকৰদেৱৰ মহৎ অৱদান, আমি মনত ৰাখিবলগীয়া। তাৰপিছত তেখেতৰ আৰু এটা অৱদান হ'ল চিহ্নযাত্ৰা, যি সংবাদবিহীন নাটক আছিল চিহ্নযাত্ৰা। তাৰপিছত তেখেতৰ এটা অনবদ্য অৱদান হ'ল বৃন্দাবনী বস্ত্ৰ, বৃন্দাবনী বস্ত্ৰৰ এটা পৰ্চন এতিয়া লণ্ডনৰ এটা মিউজিয়ামত আছে আৰু এটা পৰ্চন এতিয়া পেৰিছৰ এটা মিউজিয়ামত আছে। যি বৃন্দাবনী বস্ত্ৰ ছয় কুৰি হাত দীঘল আছিলে, তিনি কুৰি হাত বহল আছিলে, এইটো হাত হ'ব লাগিছিলে। তেওঁ তাৰোপৰি তেওঁৰ যি বাদ্যযন্ত্ৰবোৰ, তেওঁৰ কণ্ট্ৰিবিউশ্যন, চিত্ৰকলা তেখেতৰ কণ্ট্ৰিবিউশ্যন, অংকীয়া ভাওনা তেখেতৰ কণ্ট্ৰিবিউশ্যন, ব্ৰজাৱলী ভাষাত বস্তুখিনি সহজ সৰলভাৱে সকলোৱে বুজাকৈ লিখাটো তেখেতৰ কণ্ট্ৰিবিউশ্যন। তাৰপিছত তেওঁ যি ধৰ্ম প্ৰচাৰ কৰিছিল সেইখিনি নৱবৈষ্ণৱ ধৰ্ম বুলি কয়, সেইখিনি এক শৰণ নাম ধৰ্ম বুলিও কয়। আৰু সেই নৱবৈষ্ণৱ ধৰ্মৰ মূল মন্ত্ৰ আছিলে এক দেও এক সেও এক বিনে নাই কেও, এক দেও এক সেও এক বিনে নাই কেও, মানে আচলতে আমাৰ সাধাৰণ ৰাইজৰ সুবিধাৰ কাৰণে মানে এজনকে সেৱা কৰিবলৈ তেখেতে কৈ থৈ গৈছিলে তেখেতৰ ধৰ্মমতে। এতিয়া যিটো মই কথা ক'লোঁ যে আমাৰ নিউৰেল ৱায়াৰিং এটা হয় আমি যেতিয়া পঢ়োঁ, এই নিউৰেল ৱায়াৰিংকেইটা আৰু বেছিকৈ এক্টিভেট কৰিবৰ কাৰণে এনেকুৱা যদি আমি লাইন এটা পঢ়ি দিওঁ, এতিয়া দশম, এতিয়া দশম বুলি ক'লে জাষ্ট আমি যদি মনত পঢ়োঁ দশম বুলি, তেতিয়াহ'লে বহুত বেছি দেৰি মনত নাথাকিব। কিন্তু এই লাইনটো যদি পঢ়োঁ, ভাগৱতৰ দশম স্কন্ধৰ প্ৰথম 49টা অধ্যায়ৰ অনুবাদখিনি আছিলে দশম, ভাগৱতৰ দি কেইবাটাও স্কন্ধ আছিল আমি মাত্ৰ পাইছোঁ, সেই তাৰে দশম স্কন্ধৰ ফাৰ্ষ্ট 40 মানে 1-49 স্কন্ধ অধ্যায়লৈকে যিখিনি পৰ্চন শংকৰদেৱে অনুবাদ কৰিছিলে সেইখিনি কয় দশম। ঠিক আছে, তেনেকৈ গুণমালা, গুণমালাটো কি হয়, গুণমালাটো আমি মনত ৰাখিবলৈ এনেকৈ পঢ়িবলৈ পঢ়িলোঁ, কিন্তু গুণমালাটোত কণ্টেণ্ট কি হয়, সমস্ত ভাগৱত পুৰাণখনৰ মেইন যিখিনি বিষয়বস্তু মানে চামেৰাইজ ফৰ্মত
represent কৰিছিলে গুণমানক আৰু যাক কোৱা হৈছিলে হাতি মাৰি ভৰুকাত ভৰুৱা বুলি মাত্ৰ 377 টা ৱৰ্ড ইউজ কৰি পেলাই গুণমানকখন দেখেতে এক ৰাতিৰ ভিতৰত লিখি উলিয়াইছিল শ্ৰীমন্ত শংকৰদেৱে ঠিক আছে তো এখিনি বহুত ইম্পৰটেন্ট হয় কীৰ্তন ঘোষা দশম আৰু গুণমালা শ্ৰীমন্ত শংকৰদেৱৰ যি অতুলনীয় কণ্ট্ৰিবিউচন আছিল তাৰ ভিতৰত বহুত ইম্পৰটেন্ট কীৰ্তন ঘোষা দশম আৰু গুণমালা ঠিক আছে এতিয়া আমি নেক্সট চাব বিচাৰিছোঁ মাধৱদেৱৰ ৰচনাৰাজি তেনেকে মাধৱদেৱৰো ইম্পৰ্টেণ্ট আখ্যানমূলক ৰচনা হ'ল ৰাজসূয় কাব্য বা ৰাজসূয় যজ্ঞ আদিকাণ্ড ৰামায়ণ এতিয়া মই যিটো অকণমান আগত ক'লোঁ শংকৰদেৱে কৰিছিলে উত্তৰকাণ্ড ৰামায়ণ আৰু মাধৱদেৱে কৰিছে আদিকাণ্ড ৰামায়ণ ঠিক আছে সেইটো যিহেতু আদিকাণ্ড আহি গ'ল উত্তৰকাণ্ড আহি গ'ল গতিকে আমাৰ কনফিউজন আহি গ'ল আমাৰ মনত গতিকে কুৱেশ্যনটো অহাৰ চান্স মানে বেছি প্ৰবেবিলিটি বেছি ঠিক আছে নেক্সট তত্ত্বমূলক ৰচনা তত্ত্বমূলক ৰচনা মই যে অকণমান ক'লোঁ ভক্তি প্ৰদীপ আৰু ভক্তি ৰত্নাকৰ হৈ গ'ল শংকৰদেৱৰ কিন্তু ভক্তি ৰত্নাৱলী হৈ গ'ল কিন্তু মাধৱদেৱৰ যিহেতু ভক্তি ভক্তি তিনিটা আহি গ'ল মানে আমাৰ ভুল হ'বৰ চান্স আছে গতিকে কুৱেশ্যনটো অহাৰো চান্স আছে ভক্তি ৰত্নাৱলী নেক্সট তেনেকৈ কীৰ্তন ঘোষা মাধৱদেৱৰ হ'ল নামঘোষা কীৰ্তন ঘোষা হ'ল শ্ৰীমন্ত শংকৰদেৱৰ নামঘোষা হ'ল মাধৱদেৱৰ জন্ম ৰহস্য নাম মালিকা এতিয়া সেইকাৰণে এইটো ইম্পৰ্টেণ্ট বুলি কোৱেশ্যনটো কৈছোঁ ভক্তি প্ৰদীপ ভক্তি ৰত্নাকৰ হ'ল শ্ৰীমন্ত শংকৰদেৱৰ তেনেকৈ ভক্তি ৰত্নাৱলী হৈ গ'ল মাধৱদেৱৰ তেনেকৈ শ্ৰীমন্ত শংকৰদেৱৰ কীৰ্তন ঘোষা মাধৱদেৱৰ হ'ল নামঘোষা এতিয়া নাট কিছুমান নাট লিখিছিলে তেখেতে শ্ৰীমন্ত মাধৱদেৱ শ্ৰী শ্ৰী মাধৱদেৱে অৰ্জুন ভঞ্জন তেখেতৰ প্ৰথম নাট এনেকৈও কুৱেশ্যন সুধিব পাৰে যে মাধৱদেৱৰ প্ৰথমখন নাটক কি আছিলে অৰ্জুন ভঞ্জন চোৰ ধৰা পিম্পৰা গুচোৱা ভূমি লুটোৱা ভূমি লেটোৱা ভোজন বিহাৰ দধি মথন এইখিনি হ'ল নাট প্লে আৰু তেখেতৰ কিছুমান স্পেচিয়েল কণ্ট্ৰিবিউচন আছিলে স্পেচিফিক কণ্ট্ৰিবিউচন আছিলে যাক ঝুমুৰা বুলি কয় ঠিক আছে আমি অলপ পিছত চাম ঝুমুৰা মানে কি হয় ঝুমুৰা তেখেতৰ উল্লেখযোগ্য ঝুমুৰাসমূহ হ'ল চোৰ ধৰা ই নাটকৰে পৰ্চন নাটকখিনিকে ঝুমুৰা বুলি কয় চোৰ ধৰা পিম্পৰা গুচোৱা ভোজন বিহাৰ আৰু ভূমি লুটোৱা মানে এই নাটককেইখন যে আছিলে এই নাটককেইখন ছখন নাটকৰ মানে চাৰিখন চোৰ ধৰা পিম্পৰা গুচোৱা ভূমি লুটোৱা আৰু ভোজন বিহাৰ এই চাৰিখন হ'ল তেখেতৰ ঝুমুৰা ঠিক আছে আৰু যেনেকৈ শ্ৰীমন্ত শংকৰদেৱে বৰগীত আৰু ভটিমা লিখিছিলে ঠিক তেনেকৈ মাধৱদেৱেও বৰগীত আৰু ভটিমা লিখিছিলে ঠিক আছে সেইখিনি হ'ল শ্ৰী শ্ৰী মাধৱদেৱৰ কণ্ট্ৰিবিউচন এতিয়া যিটো আমি পঢ়িলোঁ ঝুমুৰা ঝুমুৰা যদি আমি জাষ্ট এটা ঝুমুৰা বুলি পঢ়ি থৈ দিওঁ তেতিয়াহ'লে আমাৰ ব্ৰেইনে তাক কম দিনৰ কাৰণে মনত ৰাখিব ব্ৰেইনে কেতিয়া বেছি দিনৰ কাৰণে মনত ৰাখিব যদি আমি এটা লাইন এক্সট্ৰা এড এটা লাইন যদি আমি একেলগে পঢ়ি দিওঁ ঝুমুৰা মানে হ'ল শিশু শ্ৰীকৃষ্ণ আৰু স্ত্ৰী প্ৰধান স্ত্ৰী চৰিত্ৰ প্ৰধান আৰু নৃত্য গীত বহুল আছিলে মেইনলি শ্ৰীকৃষ্ণক লৈ পেলাই আছিলে বা স্ত্ৰী প্ৰধান চৰিত্ৰৰ ওপৰত আছিলে আৰু নৃত্য গীত বহুল আছিলে ঝুমুৰাসমূহ ঠিক আছে মানে জাষ্ট ৰিপ্ৰেজেণ্ট আমি আচলতে বস্তুবিলাক মনত ৰাখোঁ কিছুমান ছবি দি পেলাই ছবি দি পেলাই আমি মনত ৰাখোঁ সেইকাৰণে কিছুমান নতুন ৱৰ্ড বা টাৰ্ণ ৱৰ্ড যদি আহি যায় তেতিয়া তাৰ লগত যদি আমি বস্তুটো কিনো বুজাইছে বা বস্তুটোৰ কণ্টেণ্টনো কি হয় তাৰ এটা লাইনো যদি পঢ়ি দিওঁ তেতিয়াহ'লে আমাৰ যিটো মই ক'লোঁ নিউৰেল ৱায়াৰিং থাকে সেই নিউৰেল ৱায়াৰিংটো বেছিকৈ এক্টিভ হয় বেছি মজবুত হয় আৰু আমাৰ মনত বহুত বেছি দেৰিলৈকে থাকিব মানে বস্তুটো ঠিক আছে এতিয়া নামঘোষাখনত এহেজাৰ ঘোষা আছে কাৰণে ইয়াক হাজাৰী ঘোষা বুলি কোৱা হয় নামঘোষাখন যি মাধৱদেৱৰ যি উল্লেখযোগ্য অৱদান আছিল নামঘোষা আজিও আমি গোঁসাইঘৰ বা নামঘৰত ব্যৱহাৰ কৰোঁ নামঘোষা সেই নামঘোষাক হাজাৰী ঘোষা বুলি কোৱা হয় এই হাজাৰী ঘোষা মানে তাত হাজাৰটা ঘোষা আছিলে আৰু হাজাৰী হাজাৰটা ঘোষাৰ ভিতৰত ছশ আছিলে বিভিন্ন পুৰাণ আৰু গীতাৰ ভক্তিপ্ৰধান শ্লোকৰ অনুবাদ আৰু চাৰিশ হ'ল তেখেতৰ নিজা ৰচনা সেইকাৰণে হাজাৰী ঘোষা বুলি কোৱা ঠিক আছে যিহেতু নামঘোষা নামঘোষা বুলি কওঁতেই ইম্পৰ্টেণ্ট তাৰ উপৰি নামঘোষাক হাজাৰী ঘোষা বুলি কোৱা হয় গতিকে পৰীক্ষাৰ কাৰণে বেছিকৈ ইম্পৰ্টেণ্ট কৈ দিব পাৰে যে হাজাৰী ঘোষাৰ কাৰণে কোন বিখ্যাত শ্ৰীমন্ত শংকৰদেৱ নে মাধৱদেৱ হাজাৰী ঘোষাৰ কাৰণে মাধৱদেৱ বিখ্যাত তাৰোপৰি শ্ৰীমন্ত শ্ৰী শ্ৰী মাধৱদেৱৰ অন্য নাম আছিলে বহাৰপুৰ
যি শ্রীমন্ত শঙ্করদেবে তেখেতক মাতিছিলে বহারপুর বুলি এনেকুৱা ধৰণৰ মানে ফ্যাক্ট বিলাক ইম্পর্টেন্ট হয় নেক্সট শ্রীমন্ত আমি যি শঙ্করী সাহিত্য পঢ়ি আছো এতিয়া বৈষ্ণৱ সাহিত্য প্রথমতে আমি চালো শ্রীমন্ত শঙ্করদেবর অবদানখিনি তাৰপিছত চালো শ্রী শ্রী মাধবদেবর অবদানখিনি এতিয়া আমি চাওঁ যে রাম সরস্বতীরনো কি অবদান আছিল রাম সরস্বতী কিন্তু অসমীয়া ব্যাস বুলি কোৱা হয় আমি জানো যে বাল্মীকিয়ে ৰামায়ণ ৰচনা কৰিছিল আৰু ব্যাসে মহাভারত ৰচনা কৰিছিল হয় এতিয়া তেখেতকনো অসমীয়া ব্যাস কিয় কয় আমি তাৰ বিষয়ে অলপ লাহেকে চাবলৈ চেষ্টা কৰোঁ বৈষ্ণৱ যুগৰ কবিসকলৰ ভিতৰত সকলোতকৈ সৰহ সংখ্যক পদ ৰচনা কৰা কবি হ'ল ৰাম সরস্বতী বৈষ্ণৱ যুগৰ যিমানসকল কবি আছিলে সকলোতকৈ বেছি সংখ্যক পদ ৰচনা কৰিছিলে ৰাম সরস্বতীয়ে তেখেতৰ পিতৃদত্ত নাম মানে আচলতে অৰিজিনেল নাম আছিলে অনিৰুদ্ধ ঠিক আছে তেখেতৰ যি কণ্ট্ৰিবিউচন আছিলে সেই কণ্ট্ৰিবিউচনৰ কাৰণে মহাৰাজ নৰনাৰায়ণে তেওঁৰ কবিত্ব গুণ দেখি পেলাই মুগ্ধ হৈ ৰাম সরস্বতী উপাধি দিছিলে তেখেতক ৰাম সরস্বতী উপাধিটো দিয়া হৈছিলে আচল নাম আছিলে অনিৰুদ্ধ মহাৰাজ নৰনাৰায়ণৰ অনুপ্ৰেৰণাতে তেখেতে মহাভাৰতৰ বেছিভাগ শ্লোকেই অসমীয়া পদলৈ অনুবাদ কৰিছিলে গতিকে গম পাই গ'লো পইণ্টটোৰ পৰা যে ৰাম সরস্বতীয়ে কোচ ৰজা নৰনাৰায়ণৰ পৃষ্ঠপোষকতা লাভ কৰিছিলে হয় তেখেতক সেইকাৰণে অসমীয়া ব্যাস বুলি জনা যায় তেখেতৰ সাহিত্যিক কীৰ্তিস্তম্ভ হ'ল বধকাব্যসমূহ বা যুদ্ধ কাব্যসমূহ তেখেতৰ যেনেকে মাধৱদেৱৰ ঝুমুৰা ঠিক আছে শংকৰদেৱৰ যেনেকে বৃন্দাবনী বস্ত্ৰ তেনেকে মাধৱদেৱৰ মানে বা শংকৰদেৱৰ যেনে কীৰ্তন ঘোষা মাধৱদেৱৰ যেনেকে নামঘোষা তেনেকে ৰাম সরস্বতীৰ মানে অলপ স্পেচিফিক কণ্ট্ৰিবিউচন হৈ গ'ল মানে বধকাব্যসমূহ বা যুদ্ধ কাব্যসমূহ সাধাৰণতে বধকাব্যসমূহ কি হয় প্ৰধানকৈ পাণ্ডৱসকলে যেতিয়া বনবাসত আছিলে সেই বনবাসত থাকোঁতে যে বিভিন্ন যুদ্ধ হৈছিলে সেই যুদ্ধবিলাকৰ কাহিনীসমূহ বেলেগ বেলেগকে বধকাব্যসমূহ বুলি কোৱা হয় এই বস্তুটো মই এনেকে বুজাই দিছোঁ কীৰ্তনঘোষাখন আছিলে শ্ৰীমন্ত শংকৰদেৱৰ নামঘোষাখন আছিলে শ্ৰী শ্ৰী মাধৱদেৱৰ ঝুমুৰাবিলাক আছিলে মাধৱদেৱৰ বধকাব্যবিলাক আছিলে ৰাম সরস্বতীৰ এই বস্তুখিনি বহুত ইম্পৰ্টেণ্ট কীৰ্তনঘোষা কাৰ কণ্ট্ৰিবিউচন শংকৰদেৱৰ নামঘোষা কাৰ কণ্ট্ৰিবিউচন মাধৱদেৱৰ ঝুমুৰা কাৰ কণ্ট্ৰিবিউচন মাধৱদেৱৰ বধকাব্যসমূহ কাৰ কণ্ট্ৰিবিউচন ৰাম সরস্বতীৰ ঠিক আছে এতিয়া ইম্পৰ্টেণ্ট পইণ্ট আমি যেতিয়া আমি প্ৰি হিষ্ট্ৰী প্ৰি শংকৰী এৰা পঢ়িলোঁ প্ৰি শংকৰীত আমি পালোঁ যে মাধৱদেৱৰ মাধৱকণ্ডলীয়ে ৰামায়ণখন অনুবাদ কৰিছিলে হয় প্ৰি শংকৰীত পালোঁ মাধৱকণ্ডলীয়ে ৰামায়ণ অনুবাদ কৰিছিলে আৰু এইমাত্ৰ পালোঁ আমি ৰাম সরস্বতীয়ে মহাভাৰতৰ অনুবাদ কৰিছিলে হয় আৰু ৰাম সরস্বতীয়ে মহাভাৰতখন অনুবাদ কৰাৰ কাৰণে তেখেতক অসমীয়া ব্যাস বুলি কোৱা হয় গতিকে যিহেতু আমাৰ ভাৰতৰ প্ৰধান ধৰ্মগ্ৰন্থ হ'ল মহাভাৰত আৰু ৰামায়ণ গতিকে যিহেতু মহাভাৰতৰ লগত ৰাম সরস্বতী যুক্ত হৈ আছে আৰু ৰামায়ণখনৰ লগত যিহেতু মাধৱকণ্ডলী যুক্ত হৈ আছে গতিকে এই দুটা পইণ্ট আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব পাৰে ঠিক আছে এতিয়া ৰামায়ণ বুলি কওঁতে আৰু দুটা পইণ্ট ইম্পৰ্টেণ্ট এটা হ'ল আদিকাণ্ড ৰামায়ণ লিখিছিলে মাধৱদেৱে আৰু উত্তৰকাণ্ড ৰামায়ণ অনুবাদ কৰিছিলে শংকৰদেৱে ঠিক আছে মানে মই যিটো ক'লোঁ যে গুৰু শিষ্য কিন্তু গুৰুৱে কিন্তু শেষৰখিনিহে কৰিলে শিষ্যই আগৰখিনি কৰিলে আদিকাণ্ড হ'ল মাধৱদেৱৰ উত্তৰকাণ্ড হ'ল শংকৰদেৱৰ গতিকে এই চাৰিটা পইণ্ট একেলগে ৰাম সরস্বতী মহাভাৰতৰ অনুবাদ মাধৱকণ্ডলীয়ে ৰামায়ণৰ অনুবাদ আদিকাণ্ড ৰামায়ণ মাধৱদেৱৰ উত্তৰকাণ্ড ৰামায়ণ শংকৰদেৱৰ ঠিক আছে এইখিনিতে এটা ইম্পৰ্টেণ্ট কোড ওলাইছোঁ ধুনীয়াকৈ কোডটোৱে মিলি যায় কোডটো হ'ল ৰাম ঠিক আছে এতিয়া ৰাম মানে যদি ৰ থাকে মানে তাতে ম থাকিব ঠিক আছে যদি ম থাকে তাতে ৰ থাকিব মানে মহাভাৰতৰ অনুবাদ কৰিছিলে ম আছে গতিকে ৰ ৰাম সরস্বতী ৰামায়ণৰ অনুবাদ ৰ আছে গতিকে ম ৰামায়ণৰ অনুবাদ মাধৱকণ্ডলী মানে ৰ ৰাম হৈ আছে এফিলেও ৰাম হৈ আছে
ঠিক আছে ঠিক তেনেকে যদি ৰাম হৰসতী যদি কৈ দিয়ে ৰাম হৰসতী র আছে মানে মহাভাৰতৰ অনুবাদ মানৱ কুণ্ডলী ম আছে মানে ৰামায়ণৰ অনুবাদ মানে পৰীক্ষাত কি হয় যেতিয়া 30টা বস্তু একেলগে পঢ়ি যোৱা যায় সৰু সৰু বস্তুৱে গোপেলাই বস্তুখিনি পহৰাই দিয়ে এটা টান বস্তুৱে 10টা সহজ বস্তু পহৰাই দিয়ে মানে আমাৰ মনৰ পৰা গতিকে এনেকুৱা ধৰণৰ যদি এনেকুৱা যদি কোড আমি ক্ৰিয়েট কৰি ল'ব পাৰোঁ কেনেবাকে মনত ৰাখিবৰ কাৰণে তেতিয়াহ'লে বস্তুটো আমাৰ সজীৱ হয় বহুত সময়লৈকে মনত থাকে আমাৰ ঠিক আছে তো এইটো চাগে অলপমান বুজিব পৰা হৈছে ৰাম ঠিক আছে মহাভাৰত এইটো বিশেষকৈ ইম্পৰ্টেণ্ট হয় কাৰণ মহাভাৰতৰ অনুবাদ ৰাম সৰস্বতী ৰামায়ণৰ অনুবাদ মহাভাৱ কুণ্ডলী এতিয়া আমি একেলগে চাই যাওঁ মানে পৃষ্ঠপোষকতাকেইটা হেম সৰস্বতী আৰু হৰিহৰ বিপ্ৰ কাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল দুৰ্লভ নাৰায়ণ মাধৱ কুণ্ডলীয়ে কাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল বৰাহী ৰজা মহামাণিক্য কবিৰত্ন সৰস্বতীয়ে কাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল ইন্দ্ৰ নাৰায়ণ ৰাম সৰস্বতীয়ে কাৰ পৃষ্ঠপোষকতা লাভ কৰিছিল নৰনাৰায়ণ ঠিক আছে তো এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে এতিয়া আমি ৰাম সৰস্বতীৰ কথা গম পালোঁ যে তেখেতক অসমীয়া ব্যাস বুলি কোৱা হয় অনিৰুদ্ধ আছিল তেখেতৰ আচল নাম এতিয়া তেখেতৰনো কণ্ট্ৰিবিউচন কি কি আছিলে ফাৰ্ষ্ট অনুবাদমূলক হ'ল মহাভাৰতৰ 10টা পৰ্ব মহাভাৰতৰ 10টা পৰ্ব তেখেতে অনুবাদ কৰিছিলে সেইকাৰণে তেখেতক অসমীয়া ব্যাস বুলি কোৱা হয় তাই তাৰপিছত জয়দেৱৰ গীত গোবিন্দ জয়দেৱৰ গীত গোবিন্দখন তেখেতে অনুবাদ কৰিছিলে গীত গোবিন্দটো ইম্পৰ্টেণ্ট হ'ব পাৰে ৰাম সৰস্বতীৰ মানে অনুবাদ হৈ গ'ল জয়দেৱৰ গীত গোবিন্দ অন্যান্য ৰচনাৰাজি হ'ল ভীমচৰিত ভীমচৰিতখন ৰচনা কৰিছিলে ৰাম সৰস্বতীয়ে ঠিক আছে আমাৰ সাধাৰণতে ইম্পৰ্টেণ্ট হয় গুৰুচৰিত ঠিক আছে গুৰুচৰিতখিনি পিছত চাম এইটো শংকৰ উত্তৰ এৰাত চাম কিন্তু ভীমচৰিত লিখিছিলে কিন্তু ৰাম সৰস্বতীয়ে এতিয়া তেখেত যি বোধকাব্যৰ তেখেতৰ উল্লেখযোগ্য অৱদান হ'ল বোধকাব্যসমূহ এই বোধকাব্যসমূহ কেনেকুৱা কেনেকুৱা আছিলে বকাসুৰ বধ কুলাচল বধ জংঘাসুৰ বধ জটাসুৰ বধ খটাসুৰ বধ এনেকুৱা ধৰণৰ বধ কিছুমান তেখেতে এক্সট্ৰাকৈ কিছুমান লিখিছিলে সেনেকৈ বোধকাব্যসমূহ সেইকাৰণে এই পৰ্চনটোৰ কাৰণে তেখেত বিখ্যাত বোধকাব্যসমূহৰ অৱদান আগবঢ়াইছিলে কোনে ৰাম সৰস্বতীয়ে ঠিক আছে নহ'লে এনেকৈ মনত ৰাখিব পাৰি যোনে মহাভাৰতখনৰ অনুবাদ কৰিছিলে তেখেতক ব্যাস বুলি ক'ব আৰু মহাভাৰতৰ কাম কৰাজনেইটো মহাভাৰততেতো গোটেই পাণ্ডৱৰ কথা আছে গতিকে পাণ্ডৱৰ গোটেই যিমান যুদ্ধ বিগ্ৰহ মানে বনবাস কালচোৱাত গতিকে সেইখিনি হ'ল বোধকাব্যসমূহৰ কণ্ট্ৰিবিউটৰো হ'ল ৰাম সৰস্বতী মানে মহাভাৰতৰ যোনে কাম কৰিছে সেইজনেই মানে বোধকাব্যসমূহ লিখিছে এনেকৈ লিংক কৰি মনত ৰাখিলে হ'ল এতিয়া যি নতুনকৈ ৰিচাৰ্চ হৈছে ৰিচাৰ্চ হোৱাৰ পাছত গম পোৱা গৈছে যে ৰাম সৰস্বতী অকল নৰনাৰায়ণৰ পৃষ্ঠপোষকতা লাভ কৰা নাছিলে ৰাম সৰস্বতী আয়ুস প্ৰায় 108 বছৰমান আছিলে আৰু তেখেতে নৰনাৰায়ণৰ পিছত পৰীক্ষিত নাৰায়ণ লঘুদেৱ নাৰায়ণ বলি নাৰায়ণ সুন্দৰ নাৰায়ণলৈকে তেখেতে পৃষ্ঠপোষকতা লাভ কৰিছিলে বুলি গম পোৱা গৈছে ঠিক আছে যিহেতু তেখেত বহুত বছৰ জীয়াই আছিলে গতিকে এনেকুৱাতো হ'বই ন দেউতাকৰ যিজনে পণ্ডিত হয় সেই পণ্ডিতজনেইটো পিতেকৰ পণ্ডিত হ'ব পিতেকৰজনে আকৌ নেক্সট নাতিনীয়েকৰ পণ্ডিত হ'ব মানে এনেকুৱা যিহেতু পণ্ডিত হয় লিখা পঢ়া মানুহজন গতিকে তেখেতে বহুতকেইজন ৰজাৰ পৃষ্ঠপোষকতা লাভ কৰিছিলে যদিও পৰীক্ষাৰ ফালৰ পৰা কিন্তু আমাৰ ইম্পৰ্টেণ্ট হ'ব নৰনাৰায়ণ কাৰণ নৰনাৰায়ণে তেখেতৰ ৰাম সৰস্বতী টাইটেলটো দিছিলে নেক্সট কণ্ট্ৰিবিউচন চাওঁ আমি অনন্ত কুণ্ডলী ঠিক আছে এতিয়া অনন্ত কুণ্ডলীৰ কিন্তু আচল নাম আছিলে হৰিচৰণ ঠিক আছে অনন্ত কুণ্ডলীৰ পিতৃদত্ত নাম আছিলে হৰিচৰণ তেওঁক বিভিন্ন বিভূষণেৰে বিভূষিত কৰা হৈছিলে সেয়া হ'ল শ্ৰী চন্দ্ৰ ভাৰতী ভাগৱত ভট্টাচাৰ্য অনন্ত কুণ্ডলী অনন্ত কুণ্ডলীও তেওঁৰ এটা প্ৰাপ্ত ডেজিগনেশ্যনে হয় নাম হয় টাইটেল হয় চন্দ্ৰ ভাৰতী এতিয়া ক'ব কিহৰ কাৰণে কোৱা হৈছিল টাইটেলকেইটা ব্যাকৰণ শাস্ত্ৰত থকা ব্যুৎপত্তিৰ বাবে তেখেতক কোৱা হৈছিল শ্ৰী চন্দ্ৰ ভাৰতী ব্যাকৰণ শাস্ত্ৰত থকা ব্যুৎপত্তিৰ কাৰণে তেখেতক কোৱা হৈছিল শ্ৰী চন্দ্ৰ ভাৰতী
ভাগৱত শাস্ত্ৰত থকা পণ্ডিতৰ কাৰণে তেখেতক কৈছিল ভাগৱত ভট্টাচাৰ্য আৰু তৰ্ক আৰু ন্যায়ত থকা পণ্ডিতৰ কাৰণে তেখেতক কৈছিল অনন্ত কণ্ডলী কণ্ডল কণ্ডল মানে তৰ্ক ঠিক আছে তৰ্ক ন্যায় যথেষ্ট জ্ঞান আছিলে সেইকাৰণে অনন্ত অনন্ত কণ্ডলী ঠিক আছে মানে বহুত ডিবেট কৰিব পাৰিছিল ডিবেট কম্পিটিশ্যনবিলাক হৈ যায় যেনেকৈ বহুত ডিবেট কৰিব পাৰিছিল সেইকাৰণে কণ্ডলী দি দিলে অনন্ত কণ্ডলী তৰ্ক কৰিব পাৰিছিল ন্যায় কৰিব পাৰিছিল ন্যায়ত জ্ঞান আছিলে বহুত তেখেতৰ এতিয়া আমি অনন্ত কণ্ডলীৰ নামকেইটা চালোঁ শ্ৰী চন্দ ভাৰতী ভাগৱত ভট্টাচাৰ্য আৰু অনন্ত কণ্ডলী আৰু আচল নাম আছিলে তেখেতৰ হৰিচৰণ হৰিচৰণ ঠাকুৰ এতিয়া তেখেতৰ অনন্ত কণ্ডলীৰ অৱদানসমূহৰ ভিতৰত বিশেষকৈ কাব্য ভাগৱত মধ্য আৰু শেষ দশম মহীৰাৱণ বধ সীতাৰ পাতাল প্ৰৱেশ হৰিহৰ যুদ্ধ সহস্ৰ নাম বৃত্তান্ত ষষ্ঠ স্কন্ধ ভাগৱতৰ বিত্ৰাসুৰ বধ মাধৱ কণ্ডলী ৰামায়ণৰ ভাগৱতী সংস্কৰণ এতিয়া মোৰ এটা ডাউট আছে সেই বস্তুটো মই বেলেগ বেলেগ কিতাপত বেলেগ বেলেগ পাইছোঁ বা নেটতো বেলেগ বেলেগ পাইছোঁ এই কুমাৰ হৰণটো কিন্তু মই ক'ৰবাত পাইছোঁ যে অনন্ত কণ্ডলী কণ্ট্ৰিবিউশ্যন হয় কিন্তু আচলতে বেলেগকে ক'ৰবাত লিখা আছে শ্ৰীধৰ কণ্ডলী কণ্ট্ৰিবিউশ্যন হয় বুলি লিখা আছে কিন্তু এই দুটা পইণ্ট বহুতকে আহে কুমাৰ হৰণ আৰু সীতাৰ পাতাল প্ৰৱেশ ঠিক আছে কোনোবাই যদি সঠিককে জানে কুমাৰ হৰণটো আচলতে কাৰ কণ্ট্ৰিবিউশ্যন হয় আৰু সীতাৰ পাতাল প্ৰৱেশটো অনন্ত কণ্ডলীৰ হয়নে নহয় তেতিয়াহ'লে ক'লে ভাল পাম এইটো মই কিন্তু ভালকৈ বিচাৰি পোৱা নাই এই পইণ্টকেইটা এতিয়া আমি অলপমান চাম যে এই মধ্য আৰু শেষ দশম বুলি যে ক'লে আৰু শ্ৰীমন্ত শংকৰদেৱৰ যি উল্লেখযোগ্য অৱদান দশম সেই দশম আৰু এই দশমৰ লগত কি লিংক আছে ঠিক আছে আৰু এই মাধৱ কণ্ডলী ৰামায়ণৰ যি ভগৱতী সংস্কৰণ বুলি কৈছে সেই সংস্কৰণটোৰ লগত মানে মাধৱ কণ্ডলী ৰামায়ণৰ কি লিংক আছে সেই বস্তুকেইটা চাম আমি ইয়াৰ ভিতৰত মই ষ্টাৰ মাৰা আছে মধ্য আৰু শেষ দশম ইম্পৰ্টেণ্ট সীতাৰ পাতাল প্ৰৱেশ ইম্পৰ্টেণ্ট কুমাৰ হৰণ ইম্পৰ্টেণ্ট হৰিহৰ যুদ্ধ ইম্পৰ্টেণ্ট আৰু মাধৱ কণ্ডলী ৰামায়ণৰ ভগৱতী সংস্কৰণ কৰিছে গতিকে ইম্পৰ্টেণ্ট এতিয়া মধ্য দশম বুলি ক'লে কি হয় মূল ভাগৱতৰ আমি গম পালোঁ মূল ভাগৱতৰ 90টা অধ্যায় আছিলে আৰু সেই 90টা অধ্যায়ৰ ভিতৰত 1-49 1-49 শ্ৰীমন্ত শংকৰদেৱে কৈ থৈ গৈছিলে সেইখিনি হৈ গ'ল দশম ঠিক আছে আৰু 50-81 বিৱৰণখিনি আছিলে মধ্য দশম হ'ব আৰু 82-90 লাষ্টৰ শেষৰ 9টা অধ্যায়ক শেষ দশম বুলি কোৱা হয় মানে আচলতে শ্ৰীমন্ত শংকৰদেৱে যিখিনি পাৰিলে সেইখিনি হৈ গ'ল 1-49 ঠিক আছে গুৰুৱে যেনেকৈ কৰে তেনেকৈ শিষ্যক উপদেশো দিয়ে যিখিনি নোৱাৰিলে তেখেতে তেখেতৰ শিষ্য বা তেখেতক তেখেতে মানে আদেশ দিলে হয়তো যে তুমি এইখিনি কৰিবা বাকীখিনি গতিকে মধ্য দশম মানে 50-81 মধ্য দশম আৰু লাষ্টৰ 9টা শেষ দশম বুলি কোৱা হয় ঠিক আছে তো এই ফাৰ্ষ্ট পৰ্চনটো শংকৰদেৱে কৰিলে ছেকেণ্ড আৰু থাৰ্ড পৰ্চনটো অনন্ত কণ্ডলীয়ে কৰিলে তেনেকৈ ৰামায়ণৰ ভগৱতী সংস্কৰণ বুলি ক'লে কি হয় আমি সকলোৱে জানো যে ৰামায়ণ কোনে অনুবাদ কৰিছিলে ৰ ম গতিকে ৰামায়ণ কৰিছিল মাধৱ কণ্ডলীয়ে গতিকে মাধৱ কণ্ডলী ৰামায়ণখনৰ কিছু পৰিৱৰ্তন কৰি ভাগৱত ৰস মিহলাই নতুনকৈ এখন ৰামায়ণ ৰচিছিলে অনন্ত কণ্ডলীয়ে এইখনক মাধৱ কণ্ডলী ৰামায়ণৰ ভগৱতী সংস্কৰণ বুলি কোৱা হয় ভগৱতী সংস্কৰণ বুলি কোৱা হয় ঠিক আছে এনেকুৱা পইণ্ট কিছুমান ইম্পৰ্টেণ্ট হয় গতিকে সুধিব পাৰে যে ৰামায়ণৰ ভগৱতী সংস্কৰণৰ ৰচোতা কোন তেতিয়া ডাইৰেক্ট আমি মাধৱ কণ্ডলী লিখি দিলে নহ'ব কিন্তু অনন্ত কণ্ডলীয়ে ভগৱতী সংস্কৰণটো অনন্ত কণ্ডলী এই বস্তুটো ভাগৱতৰ দশম স্কন্ধৰ টোটেল 90টা অধ্যায় আছিলে দশম স্কন্ধৰ এই 90টাৰ ভিতৰত 1-49 হ'ল শংকৰদেৱৰ 50-81 হ'ল অনন্ত কণ্ডলী আকৌ 82 এইটো 82 হ'ব লাগিছিল 82-90 অনন্ত কণ্ডলী আৰু প্ৰথমখিনি হ'ল কয় দশম ছেকেণ্ডখিনি হ'ল মধ্য দশম শেষৰখিনি হ'ল শেষ দশম এইটো যদি কিবা ভুল হৈছে কোনোবাই অনুকিয়াই দিব পাৰে মই পঢ়ি পেলাই গম পাইছোঁ মানে এই 3টা পৰ্চনত এনেকৈ ভগাই দিছিলোঁ দশম
মধ্য দশম আর শেষ দশম। এইখিনিতে আমি অলপমান ইম্পর্টেন্ট পয়েন্ট কেটামান চাই লো। আমি এইখিনি পোর্শনের রাম সরস্বতীর কথা পাম। এতিয়া রাম সরস্বতীর আসল নাম আছিল অনিরুদ্ধ, ঠিক আছে? রাম সরস্বতীর আসল নাম আছিল অনিরুদ্ধ, আর তেখেতক কোচ রজা নরনারায়ণে নাম দিছিলে রাম সরস্বতী বলে। তারপর ডক্টর সত্যেন্দ্রনাথ শর্মায় তেখেতক কৈছিলে অসমীয়া ব্যাস বলে নাম দিছিলে। আর তেখেতে যি অবদান আগবহাইছিলে সেইখিনি কারণে তেক ভারত ভূষণ বলে কোৱা হয়, ভারত ভূষণ বলে কোৱা হয়, ঠিক আছে? ঠিক তেনেকে অনন্ত কুণ্ডলীর আসল নাম আছিল হরিচরণ ঠাকুর। তেখেতে যি ব্যাকরণত থাকা পণ্ডিত্যর কারণে শ্রীচন্দ্র ভারতী বলে কোৱা হয়েছিল, আর ভাগবতত থাকা পাণ্ডিত্যর কারণে ভাগবত আচার্য বা ভাগবত ভট্টাচার্য বলে কোৱা হয়েছিল, আর তর্ক আর ন্যায়ত থাকা পণ্ডিত্যর কারণে তেখেতক অনন্ত কুণ্ডলী বলে নাম দিয়া হয়েছিল, ঠিক আছে? অনন্ত কুণ্ডলী বস্তুকেইটার নামকেইটা কোনে দিছিলে সেইটা ঘপকে পোৱা না যায়, কিন্তু রাম সরস্বতীর ক্ষেত্রে পোৱা যায়। কোচ রজা নরনারায়ণে রাম সরস্বতী দিছিলে আর সত্যেন্দ্রনাথ শর্মায় অসমীয়া বিয়া বলে দিছিল। এই বস্তুকেইটা ইম্পর্টেন্ট হব পাৰে যে রাম সরস্বতী টাইটেলটো কোনে আগবাইছিলে, কোনে দিছিলে, অসমীয়া বিয়া বলে কোনে নামাকরণ কৰিছিল, নাম নাম দিছিলে, এই বস্তুটা কোয়েশ্চন হব পাৰে। নেক্সট শ্রীধর কুণ্ডলী, এইটো মই পাইছো যে এটা জগত শ্রীধর কুণ্ডলীর প্রধান অবদান আছিল কুমার হরণ। গতিকে দুটা পয়েন্ট পোৱা নিচিনা হল, মানে অনন্ত কুণ্ডলীরও কন্ট্রিবিউশন কুমার হরণ, শ্রীধর কুণ্ডলীর কন্ট্রিবিউশন কুমার হরণ, কিন্তু সঠিককে কোনটো হয় এতিয়া? কিন্তু এটা জায়গা পোৱা আছে যে শ্রীধর কুণ্ডলীর প্রধান অবদান হয়ে গেল কুমার হরণ, ঠিক আছে? তেনেকে আমি এতিয়া নেক্সট চাও ভট্টদেবর অবদান। আসামিজ লিটারেচারত যে বৈষ্ণব সাহিত্য, সেই বৈষ্ণব সাহিত্যত ভট্টদেবর অবদান। আমি সকলোৱে জানো যে অসমীয়া গদ্য সাহিত্যর জনক হল ভট্টদেব, অসমীয়া গদ্য সাহিত্যর জনক ভট্টদেব। আর ভট্টদেবর প্রধান অবদান হল কথা গীতা, কথা ভাগবত, মানে যি গীতা শ্লোকত আছিলে তাক ডেসক্রাইব করার নিচিনাকে, বিবরণ করার নিচিনাকে যদি কৈ গৈছিল সেইখিনি কথা গীতা। ভাগবত শ্লোকত থাকাখিনিকে যদি আমি বিবরণ হিসাবে পড়ো সেইখিনি হল কথা ভাগবত। গতি তেখেতর ভট্টদেবর উল্লেখযোগ্য অবদান হল কথা গীতা আর কথা ভাগবত। ভট্টদেবর অন্যান্য রচনাবলী হল কথা রত্নাবলী, হরণমালিতা, গুরু বংশাবলী, প্রসঙ্গমালা, ভক্তি সার, ভক্তি বিবেক, ঠিক আছে? এতিয়া এইখিনিতে ভক্তি প্রদীপ, ভক্তি রত্নাকর হল শ্রীমন্ত শঙ্করদেবর, ভক্তি রত্নাবলী হল মাধবদেবর, ভক্তি সার আর ভক্তি বিবেক হয়ে গেল সংস্কৃতত রচিত ভট্টদেবর। গতি হেনেকা ধরনের বস্তুবিল কনফিউজিংও হয় আর মানে কুয়েশন অহার চান্সও বেশি থাকে। এতিয়া আমি অকমান এটা চেঞ্জ চাই লো যে শ্রীমন্ত শঙ্করদেবর শিষ্য বলে আমি সকলে জানো মাধবদেব, হয় শ্রীমন্ত শঙ্করদেবর আর এজন শিষ্য হল দামোদরদেব, ঠিক আছে? আর গম মানেরি সত্রত পড়া হয়েছে যে মানেরি সত্রত মানে শ্রীমন্ত শঙ্করদেব, মাধবদেব, দামোদরদেব আর হরিদেবে একেলগে বহি পেলায় ধর্মপ্রচার করেছিল বলে কোয়া হয়েছে এটা জায়গা, ঠিক আছে? শঙ্করদেব, মাধবদেব, দামোদরদেব আর হরিদেব, ঠিক আছে? তো এতিয়া শ্রীমন্ত শঙ্করদেবর শিষ্য বলে কোয়া হয়েছে বা দামোদরদেব, আর দামোদরদেবর শিষ্য হল ভট্টদেব, ঠিক আছে? আকো এনেকে কোয়াত পোৱা হয়েছে মাধবদেবর শিষ্য হল গোপালদেব। গতিকে এওঁলোক গোটেইকেইজনেই ইম্পর্টেন্ট হয় আমার, এনেকে লিঙ্ক কিছুমান থাকে, এই লিঙ্কবিলাক কেতিয়াবা সুধিব পাৰে, ভট্টদেব কাৰ শিষ্য, দামোদরদেবর শিষ্য, গোপালদেব কাৰ শিষ্য, মাধবদেবর শিষ্য। আর এটা সময়ত শঙ্করদেব, মাধবদেব, দামোদরদেব, মানে যদি গুরু শঙ্করদেব বলে ভাবো মানে শিষ্য একেলগে মাধবদেব, দামোদরদেব আর হরিদেব একেলগে মানে মানেরি সত্রত বহিছিল। এতিয়া এটা জায়গাত মই কৈছিলোঁ যে আমি হরিদেব, গোপালদেব আর দামোদরদেবর কন্ট্রিবিউশনখিনি অকমান চাবলৈ চেষ্টা করি, কিন্তু লিটারেরি কন্ট্রিবিউশনের ফালৰপৰা মানে হরিদেব আর দামোদরদেবর তেনেকুৱা কন্ট্রিবিউশন পোৱা না যায়। তেওঁলোকে ধর্মপ্রচার কৰিছিল ঠিকে, কিন্তু তেনেকুৱা মানে লিখিত উল্লেখযোগ্য অবদান তেখেতৰ নাছিলে তেওঁলোকৰ। গুৰুদেবৰ যি ধর্ম আছিলে তেওঁ ধর্মপ্রচার কৰিছিলে মেইনলি, মানে মেইনলি নাম ধর্ম প্রচার কৰিছিলে।
এতিয়া কিন্তু গোপাল দেৱৰ অলপ কন্ট্ৰিবিউচন পোৱা যায়। গোপাল দেৱক ভৱানীপুৰীয়া গোপালতা বুলিও জনা যায়। ভৱানীপুৰত আছিলে, যি বৰপেটাৰ ভৱানীপুৰ, ভৱানীপুৰৰ গোপালতা বুলি জনা যায়। শাস্ত্ৰৰ জটিল কথাবোৰ সহজ সৰল আৰু ৰসালো ভাষাৰে সুন্দৰ উপমাৰে বুজাব পাৰিছিল কাৰণে তেখেতক কথাৰ সাগৰ বা কথাৰাজ বুলিও জনা গৈছিল। গোপাল দেৱক কথাৰ সাগৰ বা কথাৰাজ বুলি জনা হৈছিল, কিহৰ কাৰণে? শাস্ত্ৰৰ জটিল কথাবোৰ তেওঁ সহজ সৰলকৈ বুজাব পাৰিছিল। সংহতি কেইটামান আছে, তাৰ ভিতৰত এটা ইম্পৰ্টেণ্ট কাল সংহতি হয়, ঠিক আছে, কালজাৰ সত্ৰ বা কালজৰীয়া সংহতি বা কাল সংহতিৰ সংঘটক আছিল তেখেত, সেইখিনি আমি কেতিয়াবা চাম সংহতিসমূহ। আৰু গোপাল দেৱৰ উল্লেখযোগ্য অৱদান নাটকসমূহ হৈ গ'ল জন্মযাত্ৰা, নন্দোৎসৱ, এখনেই কিন্তু দেই, এইখন জন্মযাত্ৰা নন্দোৎসৱ, আৰু উদ্ধৱ যান বা উদ্ধৱ যাত্ৰা বা গোপী উদ্ধৱ সংবাদ। এয়া হ'ল গোপাল দেৱৰ উল্লেখযোগ্য অৱদান। ইতিমধ্যে মই যিটো বস্তু উল্লেখ কৰিছোঁ, আমি যিহেতু গোপাল দেৱৰ তিথি, হৰিদেৱৰ তিথি, দামোদৰ দেৱৰ তিথি আমি পালন কৰোঁ এতিয়া, কিন্তু যি আছামিজ লিটাৰেচাৰৰ ফালৰ পৰা যদি কণ্ট্ৰিবিউচন চাওঁ মানে, তেতিয়াহ'লে আমি গোপাল দেৱৰ অলপ কণ্ট্ৰিবিউচন পাওঁ, কিন্তু হৰিদেৱ আৰু দামোদৰ দেৱৰ সেনেকুৱা স্পেচিয়েল কণ্ট্ৰিবিউচন তেনেকুৱা আমি পোৱা নাই এতিয়ালৈকে। হ'লেও আমি চাই আছোঁ, চেষ্টা কৰি আছোঁ বিচাৰিবৰ কাৰণে। কিন্তু আমি বায়'গ্ৰাফী যিটো ছিৰিজ আনিছোঁ, আমাৰ বায়'গ্ৰাফী ছিৰিজটোত কিন্তু আমি হৰিদেৱৰ যি জীৱনকাল আছিলে, তেওঁ জীৱনকালত কেনেকুৱা কেনেকুৱা কাম কৰিছিলে, আমি উৰিষ্যাতো তেখেতে ধৰ্ম প্ৰচাৰ কৰিছিলে বুলি গম পোৱা গৈছে, উত্তৰ প্ৰদেশতো ধৰ্ম প্ৰচাৰ কৰিছিলে তেখেতে, ঠিক তেনেকৈ দামোদৰ দেৱৰো কেনেকুৱা কেনেকৈ ধৰ্ম প্ৰচাৰ কৰিছিলে আমি সেইসমূহ চাবলৈ চেষ্টা কৰিম। তো এইখিনিয়ে আছিলে আজিৰ মেইন পইণ্ট। আমি মিলি চালোঁ যে যি আমাৰ মধ্যযুগীয়া অসমীয়া সাহিত্য, সেই মধ্যযুগীয়া অসমীয়া সাহিত্যক তিনিটা ভাগত ভাগ কৰা হৈছে। এটা হ'ল প্ৰি শংকৰী এৰা, ফাৰ্ষ্ট পাৰ্টত আমি কভাৰ কৰিছোঁ। নেক্সট যি শংকৰী এৰা, শংকৰী যুগ বা বৈষ্ণৱ যুগ, সেই বৈষ্ণৱ যুগত যি কণ্ট্ৰিবিউচনখিনি আছিলে, সেই কণ্ট্ৰিবিউচনখিনি আমি থূলমূলকৈ আমি আলোচনা কৰিব বিচাৰিছোঁ, ইয়াতে চেষ্টা কৰিলোঁ। এতিয়া এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, আমি এম চি কিউ বেছড আমি বহুত ভিডিঅ' আমি ইউটিউবত পাই যাওঁ, ঠিক আছে, কিন্তু একমাত্ৰ চেনেল হ'ল আমাৰ অসমৰ পুংখানুপুংখ জ্ঞান, যি এম চি কিউ নহয়, আমাক এটা ডিটেইল এনালাইচিছ দিয়ে, যাতে আমি আমাৰ মানে বহুতখিনি আমি কথা একেলগে আমি গম পাই যাওঁ, এটা অভাৰঅল আইডিয়া এটা হৈ যায় কমপ্লিট টপিকটোৰ ওপৰত, যিটো লাগিলে আসাম হিষ্ট্ৰীয়ে হওক, আসাম লিটাৰেচাৰ হওক, লাগিলে আৰ্ট এণ্ড কালচাৰ হওক, ঠিক আছে। এনেকেই অসমৰ ওপৰত ভিডিঅ'সমূহ চাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংক ইউ ছ' মাছ।